নমস্কাৰ, ডেফোডিল নাৰ্চাৰীৰ অন্য এক ভিডিঅ'লৈ আমি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি ডেফোডিল নাৰ্চাৰীৰ ৰাতিৰ সৌন্দৰ্য দেখাই যাবলৈ চেষ্টা কৰিম। এই ৰাতিৰ ভাগতো আচলতে ডেফোডিল নাৰ্চাৰীৰ প্ৰতিজোপা গছেই নিজৰ সৌন্দৰ্য কিদৰে বজাই ৰাখিছে সেয়া আমি দেখাবলৈ চেষ্টা কৰিম। এয়া ডেফোডিল নাৰ্চাৰীৰ মূল প্ৰৱেশদ্বাৰ আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে বগনভেলিয়া, খুব সুন্দৰভাৱে সজাই ৰখা হৈছে। ৰাতিৰ ভাগতো খুব সুন্দৰভাৱে সেই বগনভেলিয়াৰ সৌন্দৰ্য জিলিকি উঠা পৰিলক্ষিত হৈছে। এয়া বগনভেলিয়া। আমি আজি আপোনালোকক এনেকৈ ৰাতিৰ ভাগত ডেফোডিল নাৰ্চাৰীৰ সৌন্দৰ্য দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে খুব ভাল পাব। আপোনালোকে ভিডিঅ'টি লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া ডেফোডিল নাৰ্চাৰীৰ মূল প্ৰৱেশ পথৰ দুয়োকাষে বগনভেলিয়া খুব সুন্দৰভাৱে সজাই ৰখা হৈছে। আৰু কাষত দেখিছে ডেফোডিল নাৰ্চাৰীৰ ছাইনবোৰ্ড, 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে এই ডেফোডিল নাৰ্চাৰী। নৰ্থ ইষ্টৰ সৰ্ববৃহৎ একমাত্ৰ ডেফোডিল নাৰ্চাৰী আৰু হাইষ্ট ৰেংকিং প্ৰাপ্ত ডেফোডিল নাৰ্চাৰী। ইয়াত আপোনালোকে দেখিবলৈ পাব আজিৰ ৰাতিৰ সৌন্দৰ্য, ডেফোডিল নাৰ্চাৰীৰ ষ্টিক লাইটৰ তলত কিদৰে আপোনালোকে দেখিবলৈ পাইছে যে প্ৰতিজোপা গছ খুব সুন্দৰভাৱে দেখিবলৈ আমি পাইছোঁ, খুব সুন্দৰভাৱে সজাই ৰখা হৈছে। আৰু শেষত আমি ডেফোডিল নাৰ্চাৰীৰ অফিচিয়েল নম্বৰটি আমি স্ক্ৰীণত শ্বেয়াৰ কৰিম আৰু সেই নম্বৰৰ জৰিয়তে আপোনালোকে ডেফোডিল নাৰ্চাৰীৰ পৰা ফল মূলৰ লগতে বিভিন্ন ধৰণৰ ইনড'ৰ প্লাণ্ট আৰু লগতে আউটড'ৰ প্লাণ্টবিলাক আপোনালোকে ক্ৰয় কৰিব পাৰিব। ইয়াত উন্নত মানৰ আপোনালোকে ফল মূলৰ লগতে আৰু ইনড'ৰ প্লাণ্ট আউটড'ৰ প্লাণ্টসমূহ আপোনালোকে লাভ কৰিব পাৰিব। এয়া দেখিবলৈ পাইছে আপোনালোকে জবা ফুল। ৰাতিৰ ভাগত কিদৰে জিলিকি আছে আপোনালোকে দেখিবলৈ পাইছে। আৰু এয়া মই দূৰৈৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ ডেফোডিল নাৰ্চাৰীৰ ৰাতিৰ সৌন্দৰ্য। আপোনালোকে চাই থাকক ভিডিঅ'টি আৰু চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰিব।